আপোনালোকে হয়তো জানেই যে ডাব্লিউ পি এলৰ মহাৰণ চলি আছে আৰু আপোনালোকক মই জনাই দিব বিচাৰিছো যে দুহেজাৰ চৌবিশ চনৰ আই পি এল অনুষ্ঠিত নোহোৱাৰ আগতেই মুম্বাই ইণ্ডিয়ানছৰ দলে প্ৰথমতে ৰোহিত শৰ্মাক অপমান কৰিলে তাৰ পাছতে এইবাৰ আমাৰ অসম কন্যা জিন্তিমণি কলিতাকো ডাব্লিউ পি এলৰ মঞ্চত অপমান কৰা দেখা গৈছে বুলি কব লাগিব আৰু কি অপমান কৰিছে সেই বিষয়ে যদি আপোনালোকে সবিশেষ জানিব বিচাৰিছে তেনেহ'লে এই ভিডিঅ'টো আপোনালোকে একেবাৰে প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব পাৰে আৰু প্ৰথমতে আপোনালোকক জনাই দিব বিচাৰিছো যে আমাৰ কেপ্তেনীয় মুম্বাইজমেণ্ট কৰিছিলে আপোনালোকক ইণ্ডিয়ানছৰ আগতে কেপটেইন আছিল কিন্তু দুহেজাৰ চৌবিশ চনৰ আইতলত তেখেতে কেপ্টেইনশ্বিপ নকৰে বা তেখেতক কেপ্তেনৰ দায়িত্বৰ পৰা আঁতৰাই দিয়া হৈছে আৰু সকলোৱে জানে যে ৰোহিত শৰ্মাৰ এতিয়া বয়স হৈছে মুম্বাই ইণ্ডিয়ানছৰ দলে এজন নতুন খেলুৱৈক চাব লাগে যিজন আহিবলগীয়া সময়ত কেপ্টেইন হব পাৰে মুম্বাই ইণ্ডিয়ান্সৰ দলটিৰ কিন্তু এইটো নহয় যে যিগৰাকী অধিনায়কে আই পি এলত পাঁচবাৰকৈ চেম্পিয়ন কৰালে যিগৰাকী অধিনায়কে মুম্বাই ইণ্ডিয়ান্সৰ টীমটো কই। আই পি এলৰ খিতাপ জিকালে সেইগৰাকী কেপ্টেইনক একো কথা নোকোৱাকৈ বা মুম্বাই ইণ্ডিয়ানছৰ ফালৰ পৰা একো তেখেতক নোকোৱাকৈ যে আই পি এলৰ কেপ্টেইনশ্বিপৰ দায়িত্বৰ পৰা আঁতৰাই দিলে বা মুম্বাই ইণ্ডিয়ান্ট টীমৰ অধিনায়কৰ দায়িত্বৰ পৰা আঁতৰাই দিলে সেইটো এটাটো অপমান বুলিয়েই ক'ব লাগিব তেখেতক কোনো ধৰণৰ কথা নক'লেই বুলি নিজে ৰোহিত শৰ্মাই কেইদিনমানৰ আগতে ঘোষণা কৰিছিল বা তেখেতে মন্তব্য কৰিছিল আৰু ৰোহিত শৰ্মাই কৈছে যে মোক কেপ্টেইনশ্বিপৰ পৰা আঁতৰাই দিছে মই বেয়া পোৱা নাই কিন্তু মই ভাল পালো হয় যদি মোক এটা কথা ক'লে হয় যে আপুনি দুহেজাৰ চৌবিশৰ আই পি এল চিজনটোত কেপ্টেইনশ্বিপ কৰিব নালাগে আমি হাৰ্দিক পাণ্ডিয়াক নতুন কেপ্তেইন হিচাপে ঘোষণা কৰিছো এনেকৈ যদি মোক এটা কথা ক'লে হয় তেনেহলে মই ভাল পালো হয় এনেদৰে যেতিয়া এজন লেজেণ্ডৰী মহান কেপ্তেনে এই খাৰ কথা কয় তেনেহলে নিশ্চিতভাৱে তেখেতে কি কথা বুজাবলৈ গৈছে সেই বিষয়ে হয়তো সকলোৱে গম পাইছে যে ৰোহিত শৰ্মাক সৈতে অপমান কৰা হৈছে ৰোহিত শৰ্মাই মনতে বেয়া পাইছে কাৰণ তেখেতে মুম্বাই ইণ্ডিয়ানছৰ টিমটোৰ বাবে বহুত কিবা কিবি কৰিলে পাঁচ বাৰকৈ চেম্পিয়ন বনালে কিমান খেলুৱৈত তেখেতে বনালে বুলি ক'ব লাগিব হাৰ্দিক পাণ্ডিয়া যশপ্ৰীত বুমহাৰ দৰে খেলুৱৈসকলক বেক কৰিলে কিন্তু তেখেতক কোনো ধৰণৰ কথা নুশুধাকৈ বা তেখেতক এটা কথা নোকোৱাকৈ মুম্বাই ইণ্ডিয়ানছৰ দলৰ অধিনায়কৰ দায়িত্বৰ পৰা প্ৰথমতে আঁতৰাই দিলে তাৰ পাছত এইবাৰ জিণ্টি মণি কলিতাক আমাৰ অসমৰ জিণ্টি মণি কলিতাক ডাব্লিউ পি এলত অপমান কৰা দেখা গৈছে গতিকে এই ভিডিঅ'টো বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈছে আপোনালোকে মই পুনৰ কৈছো শেষলৈকে চাব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ খবৰৰ বাবে লগতে ভিডিঅ'টো এটা লাইক কৰি ল'বলৈ নাপাহৰিব কিন্তু আপোনালোকক আৰু এটা মই ভাল খবৰ জনাই দিব বিচাৰিছো যে যদি আপোনালোকৰ কিবা পইচাৰ সমস্যা হৈ আছে বা ঘৰ বনাব বিচাৰিছে গাড়ী ল'ব বিচাৰিছে তেনেহলে ক্ৰেডিট বিপ্লিকেশ্যনৰ পৰা আপোনালোকে লোন ল'ব পাৰে আৰু সেই এপ্লিকেশ্যনটো পাঁচ লাখ টকা ল'ব পাৰিব খুব এটা সুন্দৰ এপছ বুলি কব লাগিব বৰ্তমান সময়লৈকে আমাৰ ভাৰতৰ পাঁচ কোটিতকৈ অধিক মানুহে এই এপছ টোৰ পৰা লোন লৈছে তাৰ লগতে আৰ বি আইৰ ৰেজিষ্টাৰ্ড এটা এপ্লিকেশ্যন হয় গতিকে কোনো ধৰণৰ এইবিলাক ফেক বা স্কেমৰ সমস্যা নাহে বা এটা টপ ক্লাছ এপ বুলি ক'ব লাগিব মই কৈছো যে পাঁচ কোটিতকৈ অধিক বেছি মানুহে সেই এপ্লিকেশ্যনটোৰ পৰা লোন ল'বলৈ সক্ষম হৈছে বা সেই কোম্পানীটোৰ পৰা লোন ল'বলৈ সক্ষম হৈছে নাম হৈছে ক্ৰেডিট বি আপোনালোকে যদি এই ভিডিঅ'টোৰ কমেণ্ট বক্সত দিয়া যিটো লিংক আছে সেই লিংকটোৰ পৰা গৈ যদি এটা কুপন ইউজ কৰে কুপনটো আপোনালোকক দেখাই আছো আৰু মই ডেছক্ৰিপশ্যনতো সেই কুপনটোৰ নাম্বাৰকেইটা দি দিম সেইকেইটা যদি আপোনালোকে ইউজ কৰে তেনেহ'লে প্ৰচেচিং ফিজটো হাণ্ৰেড পাৰ্চেণ্ট ফ্ৰী পাব কোনো ধৰণৰ আপোনালোকে টকা নিদিলেও হ'ব আৰু আপোনালোকে যদি মাহেকত দহ হাজাৰ টকা উপাৰ্জন কৰে আৰু একৈশ বছৰৰ পৰা পঞ্চাছ বছৰ যদি আপোনালোকৰ বয়স হৈছে তেনেহ'লে এই লোনটোৰ বাবে আপোনালোক এলিজিবল হয় তাৰ লগতে কোনো ধৰণৰ আপোনালোকৰ সমস্যা নহ'ব বা একো আপোনালোকে ভয় কৰিব নালাগে হাণ্ড্ৰেড পাৰ্চেণ্ট আপোনালোকে লোন পাব পাৰিব এক লাখৰ পৰা পাঁচ লাখ টকালৈকে আপোনালোকে লোন ল'ব পাৰিব আৰু এতিয়া আহিছো পুনৰ এবাৰ আজিৰ ভিডিঅ'টোৰ মূল বিষয়টো লৈ আৰু মই কথা পাতি আছিলো অসম কন্যা জিণ্টি কলিতাৰ বিষয়ে আৰু আপোনালোকে জানে যে দুহেজাৰ তেইছ চনত যেতিয়া ডাব্লিউ পি এল পোন প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছিল টাইম মুম্বাই ইণ্ডিয়ানছৰ টিম ডাব্লিউ পি এলৰ খিতাপ জিকিবলৈ সক্ষম হৈছিল বা চেম্পিয়ন হবলৈ সক্ষম হৈছিল আৰু সেই ডাব্লিউ পি এলত যোৱা বছৰ যিটো ডাব্লিউ পি এল হৈ গৈছিল সেই ডাব্লিউ পি এলত কিন্তু জিন্তিমণি কলিতাই প্ৰত্যেকখন মেচেই মুম্বাই ইণ্ডিয়ানছৰ দলটিৰ হৈ খেলিছিল কিন্তু তেখেতক ইমান বলিং কৰিবলৈ দিয়া নাছিল সেইবাবে মাত্ৰ এটা উইকেট দখল কৰিছিল আৰু যিটো ফিল্ডিং আছিল সেই ফিল্ডিংটো একেবাৰে প্ৰশংসা কৰিছিল তাৰ লগতে বেটিঙত ঠিক ঠাক মোটামুটি জিণ্টি মণিকলিতা যিহেতু এটা চেম্পিয়ন দলৰ সদস্য আছিল দুহেজাৰ তেইছ চনৰ ডাব্লিউ পি এলত তেখেতে মুম্বাই ইণ্ডিয়ানছ টিমটো চেম্পিয়ন কৰাইছিল গতিকে দুহেজাৰ চৌবিশত যেতিয়া ডাব্লিউ পি এলৰ মহাৰণ অনুষ্ঠিত হয় সেই তেতিয়া কিন্তু খেলুৱৈ প্লেই ইলেভেনত স্থান দিয়া নহয় আৰু কিয় প্লেয়িং ইলেভেনত স্থান নিদিলে বুলি ক'লে মই এই বিষয়ে প্লেইং ইলেভেনত স্থান দিব লাগে আৰু প্লেয়িং ইলেভেনত যেতিয়া জিন্তিবনিকলিত স্থান নাপালে এইটো এটা মই কব লাগিব যে তেখেতক অপমান কৰিছে কাৰণ তেখেতে যোৱাবাৰ মুম্বাই ইণ্ডিয়ানছৰ দলটিক চেম্পিয়ন কৰোৱাত সহায় কৰিছিল আৰু কোনো ধৰণৰ তেখেতে পাৰফৰ্মেন্স দিয়া দিয়া নাছিল বলিং ভাল কৰিছিল কিন্তু বলিং কৰিবলৈ শৰ্মনপ্ৰীত কৰে ইমানকৈ তেখেতক দিয়া নাছিল গতিকে এইটো জিণ্টি মণি কলিতাৰ গাত দুখ নাই বুলি কম মুম্বাই ইণ্ডিয়ানছৰ কেপ্টেনে তেখেতক যেতিয়া বল মাৰিব নিদিয়ে তেখেততো ফিল্ডিঙতে ভাল কৰিব লাগিব আৰু বেটিং কৰিবলৈ একেবাৰে শেষৰ ফালে পায় গতিকে তেখেতে কি কৰিব যেতিয়া বেটিঙো কৰিবলৈ নাপায় বা বলিঙো কৰিবলৈ নাপায় তেতিয়াতো এইটোৱে প্ৰদৰ্শন আগবঢ়াব আপোনালোকে গম পাইছেই যে দুহেজাৰ তেইছ বৰ্ষৰ ডাব্লিউ পি এলত তেখেতে কেনেকুৱা পাৰফৰ্মেঞ্চ দিছিল গতিকে দুহেজাৰ চৌবিশ চনৰ যেতিয়া ডাব্লিউ পি এলৰ প্ৰথমখন খেল মুম্বাই ইণ্ডিয়ানছে খেলে তেতিয়া কিন্তু জিণ্টি মণি কলিতাক প্লেইং ইলেভেনত স্থান দিয়া নাছিল আৰু দুহেজাৰ তেইছ চনৰ ডাব্লিউ পি এলত যিটো টিমে মুম্বাই ইণ্ডিয়ানছৰ টিমটো জিকাইছিল সেই টিমটোত প্ৰায় এঘাৰ গৰাকী খেলুৱৈ আছিল মানে মই প্লেং ইলেভেনৰ কথা কৈ আছো আৰু দুহেজাৰ তেইশ চনৰ যিখন ফাইনেল আছিল ডাব্লিউ পি এলৰ সেই ফাইনেল খনী খেলুৱৈ পি এলৰ প্লেয়িংল এগৰাকী খেলুৱৈ প্লেয়িং ইলেভেনত তেখেতৰ নাম হৈছে জিণ্টিমণি কলিতা আৰু কিয় মুম্বাই ইণ্ডিয়ানছৰ দলে জিণ্টিমণি কলিতা দলত স্থান নিদিলে বা প্লেয়িং ইলেভেনত স্থান নিদিলে এইটো এটা বহুত বেছি ডাঙৰ প্ৰশ্ন বুলি কব লাগিব কাৰণ তেখেত চেম্পিয়ন এগৰাকী খেলুৱৈ হয় দুহেজাৰ তেইছ চনৰ ডাব্লিউ পি এলত মুম্বাই ইণ্ডিয়ানছৰ টিমটোক তেখেতে চেম্পিয়ন কৰাত সহায় কৰিছিল কিন্তু একো কোনো ধৰণৰ পাৰ্ফৰ্মেঞ্চ বেয়া নকৰাকৈ এগৰাকী খেলুৱৈক দলৰ প্লেয়িং ইলেভেনৰ পৰা বাহিৰ কৰি দিলে সেইগৰাকী খেলুৱৈৰ মনোবল কমি যায় আৰু মই এফালৰ পৰা ক'বলৈ গ'লে তেখেতক অপমান কৰিছে আৰু মই আশা কৰিম যে জিনটিমণি কলিতাই যেনে তেনে ক'লেও প্লেইং ইলেভেনত ডাব্লিউ পি এলত স্থান পায় আৰু মই যি দেখিছোঁ সঁচা কথা ক'বলৈ গ'লে কিন্তু এইবাৰ দুহেজাৰ চৌবিছ চনৰ ডাব্লিউ পি এলত হয়তো জিন্তিমণি কলিতাই প্লেইং ইলেভেনত স্থান লাভ নকৰিব বা তেওঁতকৈ এইবাৰ দক্ষিণ আফ্ৰিকাৰ এগৰাকী খেলুৱৈক মুম্বাই ইণ্ডিয়ানছৰ দলটিয়ে খেলাব বিচাৰিছে গতিকে মই যি দেখি আছোঁ হয়তো জিণ্টিমণি কলিতাই ডাব্লিউ পি এলৰ এইবাৰ প্লেয়িং ইলেভেনত স্থান লাভ নকৰিব এইটো এটা দুখৰ বিষয় বুলি কব লাগিব যে যি গৰাকী খেলুৱৈ ডাব্লিউ পি এল চেম্পিয়ন কৰাইছিল মুম্বাই ইণ্ডিয়ানছৰ টিমটোক সেই খেলুৱৈ গৰাকীকেই দুহেজাৰ চৌবিশৰ যেতিয়া ডাব্লিউ পি এলৰ ফাৰ্ষ্ট মেচখন হয় তেতিয়া তেখেতক বাহিৰ কৰি বেলেগ অন্য এগৰাকী নতুন খেলুৱৈক খেলোৱাটো এইটো এটা মই চিধাই অপমান বুলি কলেও বেয়া নহব আৰু এই ভিডিঅ'টো বা পডকাষ্ট ইমানেই আছিল থেংক ইউ থেংক ইউ ফৰ ৱাটিং দিছ ভিডিঅ'